দিছে কেনেকুৱা লাগিছে? পানী আহি মেইন ৰাস্তা পানী প্ৰায় আজি ডেৰ মাহ দুমাহ মানেই হ'ল পানী হৈ থাকে পাহাৰত বৰষুণ দিলেই আহি থাকে কেনেকৈ অহা যোৱা কৰে অহা এনেকৈ আৰু এই দেখিছে নহয় গাড়ী গৈ কেনেকৈ গৈছে চাইকেল টাইকেল এনেকৈ পানীতেই পাৰ পাবলগীয়া হৈছে কেইখন গাঁও এনেকৈ বিধ্বস্ত হৈ আছে আছে ধৰক সময় দহ বাৰখনমান গাঁও ভিতৰলৈ আছে নহয় কি কি গাঁও সেইবিলাক আছে ধৰক হেঁচুলি জালবাৰী আমাৰ এখন ভজুবা এই ভালমাৰি গুৰিমাৰি এনেকৈ চাচাহা বুলি কয় বাটগুৰিয়া পাইছেগৈ।